টকা ভুখী মানুহক মই দেখিব মন নাযায় আৰু টকা কাৰণে বেছি অন্ধ হৈ পৰিব নালাগে মানুহে আজি টকা আছে কাইলে নাইকিয়া হৈ যাব পাৰে বেছি ওপৰলৈ উঠিব নালাগে তললৈ নামি পৰা মানে চান্সটো বেছি থাকে বেছি ওপৰলৈ উঠিব নালাগে টকা হ'ল বুলি আৰু কিছুমান মানুহ টকা কাৰণে মৰি যাব পাৰে নহয় জানো কিছুমান মানুহ টকা কাৰণে অন্ধ হৈ পৰে আৰু টকা কাৰোবাক দেখাই পেলাই মই ভিউ ল'ম কাৰোবাক দেখাই দেখাই সেইটো টপিকৰ ভিডিঅ' বনাম সেনেকুৱাও কিন্তু মই নহয় দেই ভীম দেখিছে আৰু ফিট ভীম আপোনালোকে যদি ল'ৰা ছোৱালী আপোনালোকৰ মগজু বিকাশ হোৱা নাই তেতিয়া শকত হোৱা নাই তেন্তে আপোনালোকে ফিট ভীমটো খাব পাৰে আৰু মহিলাসকলেও খাব পাৰে কিন্তু সৰু ল'ৰা ছোৱালী দুবছৰ পৰা আপোনালোকে মগজু বিকাশ আৰু ওখ হ'ব কাৰণে খুৱাব পাৰি দেই সঁচা কথা ক'ব গ'লে ভিন্দ ৱেঞ্জিছিত কয় যদি বা অলপো অহংকাৰ নাই সেইকাৰণে বেছি ভাল লাগে কেতিয়াবা ছাৰপ্ৰাইজ গিফ্টবোৰ ভাল নালাগে জানো চবৰে অ' মাই গড ইমান ডাঙৰ গিফ্ট দেখিছেনে ভাৰিও আছে কিন্তু আকৌ দেই আহিছে এইটো 120 পৰা আপোনালোকে 250 ভিতৰত এখন ধুনীয়া থালী একদম এসাঁজ পেট ভৰাই খাব পাৰিব হোটেল নোযোৱাকৈ আৰু হেল্ল' এভৰিওৱান আশা কৰোঁ সকলো ভালেই আছে আগৰ ভিডিঅ'টোত আপোনালোকে বহুত বেছি মৰম দিছে একদিনতে আপোনালোকে 1 মিলিয়ন পাৰ কৰি দিছে সঁচা ঘটনাৰ কাৰণে শ্বেয়াৰ হৈছে ভিডিঅ'টো ভাল লাগিছে সেইকাৰণে যিটো প্ৰকৃতাৰ্থত মানে সঁচা ঘটনা চলি আছে সেইটো কাৰণে আপোনালোকে মৰম দিছে গম পাইছোঁ বাকী বহুত বেছি ধন্যবাদ আৰু এতিয়া যাব ওলাইছোঁ নাজিয়া এগৰাকী বা মানে নিজে নিজে ইমানখিনি মানে স্বাৱলম্বী হ'বলৈ মানে তেওঁ ওলাই আহিছে নিজ মানে যিহেতু হাজবেণ্ডে ৱেঞ্জিচিত কৰে তথাপিও বাজনী একো অহংকাৰ নাই নিজে নিজৰ কিবা এটা কৰোঁ বুলি ওলাই আহিছে গতিকে তেওঁৰ ওচৰলৈ যাব ওলাইছোঁ এতিয়া গতিকে বোলক সেই বাজনী আপোনালোকৰ আগত চিনাকি কৰি দিম ইমান কষ্ট কৰিছে তেওঁ কি ছাৰ্ভিচ কৰে মই আপোনালোকে তাত গৈ পেলাই কমগৈ আৰু তেওঁ কি যোগান ধৰে গতিকে বোলক এতিয়া ভিডিঅ'টো আৰম্ভ কৰি দিছোঁ একদম শেষলৈকে চাই থাকক বোলক এতিয়া বাজনী ঘৰলৈ গৈ আছোঁ আৰু ফাইনেলি আহি পেলাই পাই গৈছোঁহি বাহঁতক ঘৰ এডোখৰ দাদাহঁতৰ লগত আহিলোঁ এডোখৰ খোজকাঢ়ি দিছোঁ আৰু পালোহি এয়া পাইছোঁহি আৰু লাহেকৈ দেই পেলাই পাই গ'লোঁহি বাহঁতৰ ঘৰ মানে বৰ্ষা বাহঁতৰ ঘৰ যাহঁতৰ ঘৰলৈ আহি আছোঁ বুলি আপোনালোকক কৈছিলোঁ আৰু ওপৰত আছে বৰ্ষা বা হাই বেটা আৰু বোলক বোলক ওচৰলৈ যাওঁ দেৰি নকৰি বোলক এতিয়া গৈ থাকোঁ ওপৰলৈ বৰ্ষা বাহঁতৰ ঘৰ আহি পেলাই পাই গ'লোঁহি এইফালে বা ছোৱালীজনী আছে এয়া হাই আৰু এইফালে মাইনা এয়া তোমাৰ কাৰণে এই লোৱা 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 বা এয়া বেটীৰ কাৰণে দেখিছে মৰম লগা মৰম লগা আহা গুচোন আহা আকৌ আৰু এতিয়া ধুনীয়াকৈ জুচ দিছে জুচ খাই লৈছোঁ তাৰপিছত কথা বতৰা ভালকৈ পাতিম আৰু এইফালে পঢ়িছে বহিছেহি আহিবা নমস্কাৰ দেই বৰ্ষাবা নমস্কাৰ এই ভালকৈ চিনাকি কৰাইছোঁ ৰ'ব এনেকৈ দূৰে দূৰে নহ'ব ওচৰত আহি পেলাই চিনাকি কৰিব লাগিব এই খাই লওঁ আগে খোৱাটো কিন্তু মেইন হয় এই খাই মেলি ধুনীয়াকৈ চিনাকি কৰাই দিম ভালদৰে আৰু এইফালে চাহ খাবলৈ এতিয়া বহিছোঁ এইফালে বা বহি আছে ধুনীয়াকৈ বেবীৰ লগত আৰু এইফালে ধুনীয়াকৈ গাখীৰ চাহ আৰু এইফালে দেখিছে জেলেপি বিস্কিট তাৰপৰা এই আৰু ঢেৰ আইটেমছ দি দিছে বায়ে এতিয়া কি খাওঁ কি নাখাওঁ লাগি গৈছেগৈ দেখি পেলাই ইমান খাব নোৱাৰি নহয় বা ইমানবোৰ ওলাইছে আইটেমছ দেখিছেনে ৰাইজ এয়া ইমান ডাঙৰ এটা উপহাৰ দেখিছেনে বৰ্ষা বায়ে দিছে থেংক ইউ ছ' মাছ বৰ্ষা বা আৰু ভাল লাগিলে তাই মানে ইমান ধুনীয়াকৈ মই মতাৰ লগে লগে যে আহিলে মই ভবা নাছিলোঁ তাইক মানে মোৰ ওচৰলৈ যে তাই এনেকৈ আহিব বুলি আমাৰ আমিতো ধৰ তাইতো বহুত ডাঙৰ মানুহ সেইবোৰ ধৰণৰ নাই একো ডাঙৰ মানুহ নহয় ৰাইজ বৰ্ষা বায়ে বহুত মৰমত দিছে উপহাৰ যিহেতু ভালকৈ খুলি মেলি আপোনালোকক দেখাম কি আছে আৰু মই মেইন কথাটো হৈছে বৰ্ষা বাহঁতৰ ঘৰলৈ আজি অহা আপোনালোকৰ আগত কোৱা নাই যিহেতু এতিয়াই কৈ দিওঁ বৰ্ষা বায়ে মানে ঘৰৰ পৰা ইমানেই ভাল ভাল কাম কিছুমান কৰি আছে সেইকাৰণে আজি একদম গম পাই পেলাই লগালগ আহিছোঁ আৰু কি কি কাম কৰিছে মই কৈ দিওঁ বৰ্ষা বায়ে মানে যিহেতু এতিয়া ডিনাৰ টাইমত অকণমান দিগদাৰ হয় লাঞ্চৰ টাইমত মানে আহাৰৰ যোগান ধৰে আৰু কাক কাক যোগান ধৰে গম পায় যিহেতু যেতিয়া মানে কৰ্ম মানে কি অফিচ হওক বা আমাৰ এই বেংক কলেজ চলেজ মানে ওচৰতে যিহেতু আছে যেতিয়া মানে লাঞ্চ ব্ৰেক হয় ন তেতিয়া মানে সকলোৱে হোটেলত খাবলৈ অকণমান আনকমফৰ্টেবল ফিল কৰে হয়নে তেতিয়া বৰ্ষা বায়ে নিজ হাতেৰে টিফিন ৰেডি কৰে আৰু টিফিন ৰেডি কৰে আৰু মানে যোনে আজি এতিয়া প্ৰায় অৰ্ডাৰ লৈ হৈ গৈছে অৰ্ডাৰ কৰি থাকে এতিয়া মানে কি হৈ গ'ল মই একচুৱেলি এইটো কাৰণে এইটো কাম ষ্টাৰ্ট কৰিছিলোঁ যাতে মানে তেওঁলোকৰো অকণমান সুবিধা হয় আৰু মানে দেখিছোঁ নহয় কিমান বেছি সুবিধা মানে কাম কৰিছে মানে লাঞ্চত মানে কিছুমানে এতিয়া হেৰি কৈছোঁ হোটেলত খাবলৈ আনকমফৰ্টেবল ফিল কৰে সেইকাৰণে বৰ্ষা বা মিছন কৰি ভাওঁ নাম্বাৰটো স্ক্ৰীণত থাকিব বৰ্ষা বাক আপোনালোকে যদি আমাৰ নাজিৰা ওচৰ পাঁজৰে কোনোবাই যদি এনেকৈ লাঞ্চৰ টাইমত হওক বা মানে যিকোনো এটা সময়ত যদি কিবা এটা দৰকাৰ হৈছে কিবা ভাজি এখন দৰকাৰ ডাইৰেক্টেই কথা কৈছোঁ আৰু ডাইৰেক্ট কিবা ভাজি এখন দৰকাৰ হৈছে কিবা এটা টিফিন ৰেডি কৰিব লাগে বৰ্ষা বালে আপুনি কল এটা কৰি দিলে তেওঁ ৰেডি কৰি থৈ দিব মানে আৰু মানে লাঞ্চত মানে চব্জি তব্জি কি কেনেকৈ পায় আপুনি কৈ দিয়ক বা তোমাৰ মানে বেলেগ মোৰ থালী হিচাপ থাকে থালী হিচাপত থাকে তোমাৰ এটা ডাক থালী পাবা মানে হাঁহৰ মাংস তাৰপৰা চিকেনৰ আৰু চিকেনৰ পৰ্ক থাকে নে পৰ্কো থাকে মোৰ মাইকত গাহৰি মাংসও থাকে তাৰপাছতে আৰু
থালি বিলাক কিমান দাম কিমানৰ পৰা কিমান লাগে আছে কইনে যোনটো হাঁহৰ মাংখ থাকে হাঁহৰ মাংখটো 180 তাৰ সৈতে যোনটো চিকেনৰ থাকে চিকেনটো তোমাৰ 150 আৰু তোমাৰ কিছমানেটো মানে নন ভেজ থাকে নন ভেজ খাই তেওঁলোকৰ কাৰণে পনীৰ থালি আছে 120 তেনেকে মানে গুটে মুঠতে ইমান কম মূল্য কেনে কৰি দিব পাৰে ইমান তাকো ঘৰৰ মানে নিজ হাতেৰে বনুৱা মানে বৰ্ষাত যিহেতু বৰ্ষাপাই মানে কৈছোঁ নহয় নিজ ঘৰতে নিজ হাতেৰে বনাই পেলাই 120 মানে ভেজ থালি মানে এতিয়া পনীৰ থাকে দেখিছে ভেজত নন ভেজত আপোনালোকে হাঁহ গাহৰি ব্ৰইলাৰ যি খায় এনিথিং মানে কণ্টেক্ট কৰিলে মোৰ পাই যাব কিমানৰ পৰা কিমান লাগিছে 120 পৰা 120 পৰা তোমাৰ 250 মানে বেলেগ কিছুতে নলয় 120 পৰা আপোনালোকে 250 ভিতৰত এখন ধুনীয়া থালি একদম এসাঁজ পেট ভৰাই খাব পাৰিব হোটেল নোযোৱাকৈ আৰু বৰ্ষাপাই নিজে দিও আহে দিও আহেনে আপুনি ফোন এটা কৰিলে হৈ যাব একদম হোম ডেলিভাৰী পাই যাব মানে ভাল লাগিলে সেইটো কাৰণে মই আহিছোঁ যিহেতু নাজিৰাত আছে দেই এইটো নাজিৰা আপোনাৰ দেউদাহে পথৰ ওচৰত হয় কিন্তু ফোন নাম্বাৰ দিয়া আছে আপোনালোকে ফোন এটা কৰিলে হৈ যাব আৰু ইমান ডাঙৰ গিফ্টটো লৈ আছোঁ দেখিছেনে এইটো ভিতৰত আনবক্সিং কৰিব লাগে আৰু গিফ্টটোৰ ভিতৰত কি আছে গম পাইনে সেইটো খুলি পিনে দেখাম বাৰু আৰু পইচাৰ খানা দিয়াৰ উপৰিও এয়া দেখিছেনে গিফ্টৰ বাকচত মানে এনে কোনোবা ভালপোৱা ল'ৰা ছোৱালী আৰু এনেকৈ বিয়া হোৱা মানে তেওঁলোকৰ বাবে এনেকৈ গিফ্ট প্ৰস্তুত কৰে আৰু গিফ্টবিলাকৰ ভিতৰত মানে একদম আমিও এতিয়া গিফ্ট এটা পালে মানে কিমান বেছি সুখী হৈ যাওঁ আৰু সেইটো কেতিয়াবা ছাৰপ্ৰাইজ গিফ্টবোৰ ভাল নালাগে জানো চবৰে ভাল লাগে সেইটো কাৰণে বৰ্ষাপাই এনেকৈ ছাৰপ্ৰাইজ গিফ্টৰ বাবে ৰেডি কৰে কণ্টেক্ট নাম্বাৰটো আছে যদি আপোনালোকৰ গাৰ্লফ্ৰেণ্ডৰ কাৰণে যদি দৰকাৰ হৈছে কণ্টেক্ট কৰিব পাৰে কাৰোবাৰ এনেকৈ বাৰ্থডে ৱাইফৰ বাৰ্থডে হৈছে ছাৰপ্ৰাইজ দিওঁ বুলি ক'লে মানে সেয়াই আৰু মুঠতে প্ৰাইজ লৈ লৈ আছে এই বক্সটো এতিয়া বৰ্ষাপাই এনেই কিমানৰ ভিতৰত আহিব এইটো এইটো তোমাৰ 1500 এইটো 1500 ভিতৰত ইয়াত কি কি আছে মই আপোনালোক দেখাম বাৰু কিন্তু বৰ্ষাপাই কোৱা মতে ইয়াত এযোৰ মেখেলা চাদৰ আছে প্লাছ বেগ এটা আছে আৰু মানে হেয়াৰ এচেচৰিজ কিবা কিবি আছে মানে বৰ্ষাপাই আৰু মই টেপে টেপে কৈ আছোঁ বৰ্ষাপাই মুখেদি শুনক আপোনালোকে পাৰে মানে একচুৱেলি কি হৈ যায় আজিকালি মানুহবোৰ ইমান টাইম নাথাকে ন ত' টাইম নথকাৰ কাৰণে কি হৈ গ'ল মানুহবোৰে এটা ফোন কৰিলে আজিকালি বস্তুটো পোৱাটো বিচাৰে গতিকে মানে তেওঁলোকৰ ঘৰতো এতিয়া বাৰ্থডে আছে অফিচত কাম কৰি থকা মানুহ বাৰ্থডে গিফ্টটো কিনিবলৈ সময় নাই গতিকে চবেইটো ছাৰপ্ৰাইজটো ভালেই পায় গতিকে ছাৰপ্ৰাইজ দিব বিচাৰে তেতিয়া কণ্টেক্ট কৰি ক'লে হৈ গ'ল যে মোক আমুকটো বস্তু লাগে মোক মেছেজ এটা কৰিলে তাৰপাছত ক'লে যে এইটো এড্ৰেছত আপুনি পঠাই দিব সঁচাকৈ বহুত ভাল কাম কৰিছে মানে ছাৰপ্ৰাইজ গিফ্ট মানে কোনে ভাল নাপায়নো নহয় জানো ৰাইজ আৰু ভাল পোৱা ল'ৰা ছোৱালীয়ে বেছিকৈ ভাল পায় বা যি বয়ফ্ৰেণ্ড গাৰ্লফ্ৰেণ্ড হৈ আছে যিহেতু ময়ো বাদে মই ছাৰপ্ৰাইজ গিফ্ট ভাল পাওঁ ভাল পাওঁ চব ছোৱালীয়ে ভাল পায় চব ছোৱালীয়ে ভাল পায় ৰাইজ আৰু এতিয়া গিফ্টটো খোলোঁ আৰু তাৰ ভিতৰত কি কি আছে একদম ডাইৰেক্ট অন কেমেৰা দেখাওঁ আপোনালোকক আৰু ভাল লাগিলে বহুত বেছি আৰু আছে ৰাইজ ৰ'ব ভিডিঅ'টো একদম সেইফালে চাই থাকক মুঠতে এতিয়া গিফ্টটো আনবক্সিং কৰোঁ এয়া মা আহিছিলে লগ কৰি থাকোঁ মা তলত থাকে আৰু ভিন্দ ডিউটি আৰু বেবী দুটা আছে বাপক বৰ্ষাপাক বেবী আৰু মা দেউতা তলত থাকে ন এতিয়া বৰ্ষাপাক কৈছোঁ বৰ্ষাপাক মই মানে কেমেৰা কৰি দিওঁ আৰু বৰ্ষাপাক কৈছোঁ যে আনবক্সিংটো আপুনিয়ে কৰক কৰি দিয়ক এয়া এতিয়া আৰু এইফালে আনবক্সিঙত দেখিছেনে ৱাও এটা হেণ্ড বেগ ৱা মোৰ ফেভৰেট কালাৰ বেগ দিয়ে বা এইটো ৱাও এইটো কিন্তু বহুত ভাল বস্তু এটা দেই এইটো কিন্তু ভাল লাগিছে অঁ ক্লাচাৰ এইটোতো প্ৰয়োজনীয় হয় চবৰে প্ৰয়োজন হয় এইটো এইযোৰ হৈছে মেখেলা চাদৰ ৱা অঁ নাই নাই একদম মিলিছে মিলিছে সঁচাকৈ ৰাইজ ক'ব লাগিব মেখেলা চাদৰযোৰ চাওক ৱা ৱা বহুত ধুনীয়া লাগিছে একদম লাইট এটা কালাৰ লাইট কালাৰ হয় মোৰ যে এইটো বহুত ভাল লাগিছে কাপোৰযোৰো একদম কোমল দে ৰাইজ একদম কোমল হয় কাপোৰযোৰ ভাল লাগিছে বা থেংক ইউ ছ' মাছ বা ইমান ধুনীয়াকৈ এটা ৰেডি কৰিছে পাৰ্চেল আৰু যদি আপোনালোকৰ নিজৰ মানুহজনীৰ কাৰণে নিজৰ গাৰ্লফ্ৰেণ্ডৰ কাৰণে এনেকুৱা উপহাৰ আপোনালোকক প্ৰয়োজন হৈছে তেন্তে প্লিজ দেৰি নকৰি এতিয়াই কণ্টেক্ট কৰক এতিয়া বাৰ্থডেবিলাক বেছি আহি আছে বাৰ্থডে ছিজন আহি গৈছে এতিয়া অক্টোবৰ নৱেম্বৰ ডিচেম্বৰ জানুৱাৰী পুৰা বাৰ্থডে ফুল্লি বাৰ্থডে পাৰ্টি মানে এতিয়াই বেছি হয় আৰু ওচৰৰ কথা ক'ব গ'লে ভিন্দ ৱেঞ্জিচিত কৈ যদি বা অলপো অহংকাৰ নাই সেইকাৰণে বেছি ভাল লাগিছে নিজে কিবা এটা কৰিছে যে তাকে বহুত বেছি ভাল লাগে বা আপুনি কৰি গৈ থাকক থেংক ইউ কৰি পেলাই গৈ থাকক নহয় ছাপৰ্ট কৰিবলৈ আছোঁ যিহেতু ওচৰৰ
মানুহ হয় আমি কিবা এটা হেৰি হলে ফোন কৰিব বাস পাই যাম হে আৰু যিমানখিনি পাৰো আৰু দে ৰাইছ ইমানো নাজানো হিকি আছো হিকি মানুহ হেক নহয় কেতিয়াও হেতু বাকী ইয়া যাব লাগে টাইমো হৈছে 6টা বাজিছে আৰু বা আমি যাওঁ হুনকালে খানা চানা চাৰ্ভিচ দি থাকে এতিয়া মোকো বোলে খানা বা হাতেৰে খানা খোৱাহে পঠাব গতিকে আৰু টেষ্ট চেষ্ট কৰি চাওঁ কেনেকুৱা কি আৰু আপোনালোকক সকলোবিলাক জনাই থাকিম বাকী বা ভাগৰ পেজটো বৰ্ষা দেউৰী বুলি মই কলা পেচন কৈছোঁ যিহেতু আপোনালোকে ফ'ল' কৰি লওক আৰু ফোন নাম্বাৰটো দিয়া আছে মুঠতে আপোনালোকে কল কৰক আৰু বা পাৰক যদি কাৰোবাৰ টিফিন প্ৰয়োজন হৈছে টিফিন পাই যাব আৰু এনেকুৱা গিফ্ট আপোনাক যি লাগে এনিথিং আপুনি বাক মেছেজ বা ফোন এটা কৰিলে হ'ব নবা ৰেডি কৰি থৈছোঁ তাইৰ কাৰণে মানে ৰাতিপুৱাৰ পৰাই ৰেডি কৰি থৈ দিছোঁ মোৰ কাৰণে ৰেডি কৰিছে ডাইনিং টেবুলত লগ পাই আছোঁ আৰু এতিয়া খাবৰ কাৰণে একদম পূৰা বহি ল'লোঁ দেখিছেনে এথলি চাহ খাওঁতেও একদম পূৰা আপেলে ভৰ্তি কৰি কৰি দিছে আৰু এতিয়া ভাত খাওঁতেও দেখিছেনে এইফালে একদম চিকেন তাৰপিছত এগ কাৰী তাৰপিছত এইফালে মিক্স চব্জি দালি চালাড টেঙা আৰু এইফালে এইফালে ইমানখিনি ৰেডি কৰিছে বায়ে মানে কিয় ইমান ৰেডি কৰিব লাগে ইমান খাব নোৱাৰোঁ আৰু এইফালে চুইট ডিছ দিছে এইবোৰ মিঠা দেখিছেনে এইফালে দৈটো নিজে বনাইছোঁ ঘৰত দৈ নিজে বনোৱানে কিন্তু টেষ্ট কৰিব লাগিব দেই দৈ নিজে বনোৱা বুলি কৈছা আৰু ইমানখিনি ৰেডি কৰা মানে প্ৰয়োজন নাছিলে মই ইমান খাব নোৱাৰোঁ ইমানটো পাৰা খোৱা আৰু আৰু সঁচা কথা ক'ব লাগিব কমচে কম 4-5খন ৰেডি কৰিছে যিহেতু আৰু একদম বনোৱাত ভাল সেইটো কাৰণে দেখিছেনে একদম ঢেৰ বনাইছে আৰু ইমান বৈছা বা আপোনালোকে নাখায় মই অকণমান দেৰিকৈ মানে মই গতি টাইমত নাখাওঁ মানে মেইন কথাটো হয় বা টাইমটো বাৰু এতিয়া অমিল হৈছে এতিয়া 6টাই বাজিব হৈছে ডিউটিৰ পৰা আহিছে যে সেইকাৰণে তাই খাই লওঁ নাই নাই এতিয়া ডিউটিৰ পৰা আহি পাইছে সি এও এতিয়া লগতে বহি মেলি খাওঁ আৰু লগতে বায়ে দেখিছেনে এইফালে এগ কাৰী এইফালে চিকেন এইফালেতো আপোনাৰ দাংবডি ভাজি দালি এইফালে চালাড বিট আৰু এইফালে ফ্ৰাই দিছে এইবোৰ ভেন্দি বেঙেনা আৰু মেইন কথা দৈ বা ঘৰত বনাইছে ৰসগোল্লাৰ লগত দিছে এয়া বা ভিডিঅ' কৰাকৈ একদম কম্পিটিশ্যন চলিছে নেকি বা খাই মেলি আজৰি হৈ একদম এতিয়া যাবৰ কাৰণে পূৰা ওলাই আছোঁ বৰষাবা বহুত বেছি ভাল লাগিলে থেংক ইউ ছ' মাছ ইমানখিনি মানে মৰম দিয়াৰ বাবে আৰু দেখিলে আপোনালোকে গিফ্টত ভৰাই দিছে আৰু খানাখিনি বিৰাটেই টেষ্টি হৈছে মুঠতে আপোনালোকে যদি বৰষা বা হাতৰ যদি এসাঁজ খাবলৈ পায় সদায় খাওঁ খাওঁ লাগিব বহুত ধুনীয়া বনাইছে ভাল লাগিলে বহুত মই আজি কালি ফোন কৰিছোঁ আজি তাই আহিছে গতিকে কিমান এটা ভাল পৰিৱেশ সেইটো চাওক আপোনালোকে কিমান এটা ভাল লাগিছে মানে তাই আহি মোৰ ঘৰত আজি কিমান ভাল লাগিলে বহুত বেছি ভাল লাগিলে বৰষা বা লগ পাম আকৌ বহুত সোনকালে বাই ভনীৰ নিচিনাকৈ লাভ ইউ টু অলৱেজ লাভ ইউ অলৱেজ লাভ ইউ মানে আৰু ভিনদক খালি লগ নাপালোঁ দেখাব নোৱাৰিলোঁ নেক্সট যেতিয়া লগ পাওঁ গোটেই ফুল ফেমিলিক লগ পাম অ'কে অ'কে ফুল ফেমিলিক আপোনালোকক দেখাম আৰু বহুত সোনকালে লগ পাম যিহেতু আমি ওচৰে হয় আৰু লগ পোৱা হৈ থাকিব আৰু কওক আপোনাৰ চেনেলটোৰ বিষয়ে কিবা এটা কৈ দিয়ক আকৌ আপোনালোকে এবাৰ চাই ল'ব আৰু চাই মেলি মোক ছাবস্ক্ৰাইব কৰিব লাইক মৰম দিব বিশেষকৈ মৰম দিব বাছ বাছ বাকী আজি ভিডিঅ'টো ইমানেই কেনেকুৱা লাগিলে জনাব আজি ইমানতে সামৰি দিছোঁ আৰু বেছি দীঘলো নকৰোঁ ভিডিঅ'টো ন বৰষাবা আৰু এতিয়া ময়ো ওলাই থাকোঁ এতিয়া টাউনত অলপ বজাৰ আছে তাই বজাৰ কৰিবলৈ আছে বোলে যাবলৈ আছে তাইক ইমানবোৰ কাম এৰি মোৰ ওচৰত আহিছে তাই সেইটো কাৰণে বহুত ভাল লাগিলে থেংক ইউ ছ' মাছ সঁচাকৈ মোৰো ভাল লাগিলে অ' ওলাওঁতে দেখিছেনে কণমানী ভণ্টিজনীয়ে মোলৈ আকৌ গিফ্ট ইমান গিফ্ট মই লৈ পিনি কি কৰিম বা এই হাঁহিছে মোক ইমান গিফ্টে ভৰাই দিছে মানে বৰষাবা দেখিছেনে বেলেগ কামবোৰ কৰিছে এয়া ইমান মৰমত দিছে থেংক ইউ ছ' মাছ ছোৱালীজনীয়ে নিজে গিফ্ট পেক কৰি দিছে আইঅ' ভণ্টিয়ে নিজে গিফ্ট পেক কৰি পেলাই দিছে আৰু বাবুটো তললৈ গ'ল এতিয়া দেখাব নোৱাৰিলোঁ আৰু গৈ থাকোঁ বৰষাবা থেংক ইউ ছ' মাছ বহুত বেছি মৰম ভাল লাগিলে আৰু আপোনালোকে সকলোৱে জানে কিমান এটা ভাল ব্ৰেণ্ড হয় যিহেতু আমাৰ অসমৰ হয় ফিটভিমটো এয়া দেখিছেনে চকলেট ড্ৰিংক হয় হিম বানানা আৰু এটা কেলছিয়াম ভিটামিন ডি প্লাছ আইৰণ আৰু এইটো মিল্ক এণ্ড ৰাইচ মানে ভীমকলৰ তাৰপিছত চাউলৰ আৰু গাখীৰৰ দি গাখীৰে দি নিৰ্মাণ কৰা হৈছে যিহেতু আমাৰ অসমৰ প্ৰডাক্ট হয় বহুত বেছি এটা ভাল হয় আৰু এইটো কি কি কৰিব কৈ দিছোঁ মই আপোনালোকক হাইট এণ্ড ৱেইট গেইন কৰিব আপোনাৰ ব্ৰেইন ডেভেলপমেণ্ট কৰিব ষ্ট্ৰং বনছ
बुस्ट कर बस इम्यूनिटी बस इम्यूनिटी तार पास अपना एफेले दी डी एच ए प्रोबायोटिक प्रोबायोटिक और स्टेमिना कि ब्राह्मी अश्वगंधा और हालधि जी रोग प्रतरोधी शक्ति बढ़ाए मगजु विकाशर आम उच्चतार मैं कि बस्तु मानी खुआ जी न और भीमकल आप जाना जी थलवा कि भल है मैंने अपने जीतने सर लाल विचार फुरेकार आज मैं लिशो एट फिट भीम जीत सर लाल बहुत बेसि प्रयोजन है मैं खाँ के दी और सुइट डिश बन बन खाँ मजते और आम जीतु दुबर वृद्धा लोकल खा पड़े धुनिया को एकदम और बहुत बेसि भल पाई ये मोर जी पेही छाली जनी आज तक बहुत बेसि क्षीण है और तक वेट तो बहुत बेसि कम तर मैं एज तो चाय मैंने वेट तो अक कम से तारे अना जीत मैं अपना देखा दीसूँ चकलेट चकलेट ड्रिंक तो अपने खुआ पे दें विराटे भल है और मैं सो रेसिपी तैयार कर फिट भीमे सुइट डिश और एट सुइट डिश है अपना देखा तक और शिहुति श्राफ मगजु विकाश बहुत सोकाले बृद्धि हुआ देखा जाए कि आप खुआ पे और मोर इनके हाफन खोलारे इतना यह किऊ आर कोड है ये किऊ आर कोड तो जो आप स्कैन करजिस्टर लोग कथ पार तक फर्म एन फिलप कर मिले अपने धुनिया के कन्साल्ट कर पड़े शिशुटी अपना क्या किसी अपना तरह कथ पाती मिले फर्म आपे पूरे दिले मैंने हो जा प्लास अपना एने मैंने इनक गुड़ी आए दें पाउडार गुड़ी आए फिट भीम बी स्ट्रंग बी भीम यह देखी ने चकलेट ड्रिंक उथ भीम बनाना कैल्शियम प्लस भिटामिन डी आयरन मिल्क एंड राइस देखी ने और देखी ने हाई टेन वेट ग्रेन ब्रेन डेवलपमेंट स्ट्रंगार बोन्स डी एस ए प्रोबायोटिक प्रोबायोटिक बोस इम्यूनिटी देखी ने प्राइस तो 330 है जो इतना स्किन स्किन किऊ आर कोड आज जो आप स्कैन करें तेन 20% डिस्काउंट पा और मोर भाग प्रोमो कोड प्रोमो कोड तो जो यूज करेंगे देन 5% अफर पा मैं डिस्काउंट पा और बोलक इतना मैं रेसिपी तो तैयार करूँ चाय लग सर अमूल गाखी लैसूँ तपाईले काजू अलग लैसूँ आलमंड लैसूँ और एफाले घी एट लैसूँ और एफाले आज अकान केसर और केसर मैं आम एने आनी थे और मेन बस्तु से फिट भीम और ये मैं कि बनाम आप देखा दीम और मेन बस्तु आज सो पास कह आसो बार एफाले घी दीसूँ गाखी इतना लड़ा दीस धुनिया के और इनके फुरी थकूँ पूरा लड़ा लगे देखी ने इफाले एकदम पूरा लड़ा थका इतना मैं इफाले गुड़ दी देखी ने गुड़ गुड़खि तक ढाली दी आप चेनी दी पे ये ऑप्शनल है मैं कि गुड़ दी दें गुड़ दी एकदम पूरा लड़ा दिया और यह देखी ने टेमा भर एने के पेकेट सोमाय और एन चामुच सोमाय चामुचान पर ऊल्ला इतना दोचामुच पाउडार एने के देखी ने पाउडार है ये पाउडार है भीमकल पाउडार है इतना दोचामुच धुनिया के पूरा फिट भीमे बनाम रसमलाई इतना देखी ने पूरा पाउडार जे उड़ ग फिट भीम दियार पास इतना एकदम एखे इनके भल गुड़ कर दम ए और मैं थोड़ा इफे ड्राई फ्रूट्स अलग इनके थोड़ी लै पे इतना मैं दीम ये देखी ने एलमंड्स और काजू थोड़ा मैं इनके दिल्ली इतना पूरा उतलि आसे उतलि उतलि थकूँ इने के मैं ब्रेड लैसो देखी ने ब्रेड इनके जुबा जुबा दीम इतना इते ब्रेड जुबे जुबे दी इनके कटि कटि लैस ब्रेड कटा और यार ऊपर मैं केसर दीसूँ एडाल इनके हेरी कारण कलर धुन के केसर दीसूँ और अक मैं ड्राई फ्रुट्स मानने डेकोरेशन कर एक्सट्रक थोड़ी एक कटाओ मैं दीसूँ धुनिया के और ये चाक आम एकदम कलर की धुनिया और इतना एकदम बटित उलियाँ उलिया देखी से इफाले मैं बेटी दिल बेटी खा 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 के लगे खा सा बेटी के लगे के लगे देखी से कि टेस्टी वाह और इतना मैं गिलास तो कारण रेडी कर खाला
আর ফিট ভীম দেখিছে এনেকে গাখির লগত মিলি করে পেলায় এনেকে ধুনিয়াকে এগিলাস এনেকে ধুনিয়াকে বনায় দিছো এনেকেও খাব পাৰিব আপোনালোকে আর হৰু লাছলিক বিশেষকে এনেকৈহে দিব যদি এনেকৈ নেখায় তেতিয়া আপোনালোকে কিবা রেসিপি বনায় দিব পাৰে কথা হু বিটি এরুখা এয়া টেস্টি আমার ছোৱালী শকত হয়ে যাব এতিয়া একদম পুরা ক্ষীণ মিন তাই কারণে অনা হয়েছে আর তাই বহুত ক্ষীণ হয়ে গেছিলে আর এটা ফিট ভীমে শকত করব জনাব যদি ভাল পালে তেনে ফিট ভীম অর্ডার করুক আপনার শিশুটির বাবে তেনে আজিলৈ আহিছো বাই বাই।